Hello everyone, wish you very very happy new year. Aru moi ki binisu moi binisu aji khari aru khari dukar hoy jane bahut mormor hoy mor aitar khari mok gift korisile mor aita jodi young asile tete pinisil khari jur aru khub dhuniya lage all is gold hoy nai dekhat khub dhuniya lage aru bhabise pinhu aru apnalogo wish koru aru video tu apnale sai thibo aru ki gora ki man youtuber aise mor video pisu dekha babo apnaloge আপোনালোকক উইশ কৰিব আহিছে নতুন বছৰ যাতে বহুত ভাল হয় বহুত ভাল যায় চাই থাকিব ভিডিঅ'টো আপোনালোকে জানে বলক লেটছ গো হে গাইজ মই মেথছ ডেস্ক আসামিজ কিচেন এণ্ড ব্লগছৰ সকলো ভিউৱাৰ্ছলৈ মোৰ ফালৰ পৰা নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জাছিলোঁ সকলোৱে ভালে থাকক আৰু এই চেনেলটোক আপোনালোকে এই ধৰণে মৰম আৰু চেনেহেৰে আগবঢ়াই লৈ যাওক বুলি কামনা কৰিলোঁ থেংক ইউ গাইজ কিপ ৱাচিং দিছ চেনেল হেল্ল বন্ধুসকল আজি আছোঁ মই আসামিজ কিচেন ব্লগ চেনেলটোত আছোঁ সবনমৰ চেনেলটোত মই আহিলোঁ আপোনালোকক শুভেচ্ছা জনাবলৈ লগতে সবনমকো জনাইছোঁ নতুন বছৰ শুভেচ্ছা আৰু ভোগালী বিহু সকলোলৈ শুভেচ্ছা থাকিলে আশা কৰোঁ আগন্তুক নতুন বছৰটো সকলোৱে ভালে কুশলে যাব আৰু ভোগালী বিহু ভালে কুশলে যাব লগতে ক'ব বিচাৰিছোঁ সবনমৰ চেনেলটো আসামিজ কিচেন ব্লগ এই চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ ভালকৈ চাব তেখেতক আগবাঢ়ি যাবৰ কাৰণে সুবিধা দিব আৰু মোৰ এটা সৰুকৈ চেনেল আছে বি এল জি এণ্টাৰটেইনমেণ্ট আসাম বুলি মোকো সহায় কৰিব লগতে পুনৰবাৰ সবনমলৈ নতুন বছৰ আৰু ভোগালী বিহু হিয়া ভৰা শুভেচ্ছা জনাই নমস্কাৰ মই বিষ্ণু আৰু মই আজি আছোঁ এছামিজ কিটচেন এণ্ড ব্লগ মানে সবনম্বাৰ ইউটিউব চেনেললৈ আছোঁ আৰু সকলোকে মোৰ তৰফৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনালোঁ পুৰণি বছৰটো বিদায় দি নতুন বছৰটো আমি আদৰি ল'লোঁ আৰু সকলোৱে নতুন বছৰটো হাঁহি ধেমালিৰে ফূৰ্তিৰে উদযাপন কৰে সেয়ে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ এইবাৰ নতুন বছৰৰ শুভেচ্ছা জনালোঁ হেপ্পী নিউ ইয়াৰ 2022 হেপ্পী নিউ ইয়াৰ সবনম্বা হাই ফ্ৰেণ্ডছ মই পল্লৱী গগৈ আৰু আজি আহিছোঁ মই আসামিজ কিচেন এণ্ড ব্লগছৰ চেনেলত পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক আৰু সবনম তোমাৰ আৰু তোমাৰ চেনেলৰ প্ৰতিজন ভিউৱাৰ্ছক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আগন্তক বছৰটো সকলোৰে ভালে কুশলে যায় যেন তাৰে কামনা কৰিছোঁ আশাৰ বতৰা লৈ আহে আৰু প্ৰতিটো কাম সিদ্ধি হয় তাৰে কামনা কৰিলোঁ আৰু তোমাৰ চেনেলটো আগবাঢ়ি যাওক তাৰে কামনা কৰিলোঁ শেষত সকলোকে হেপ্পী নিউ ইয়াৰ হেল্ল' গাইজ নমস্কাৰ মই উপাসনাজ ব্লগছৰ উপাসনা আজি মই মোৰ ইউটিউব চেনেল উপাসনাজ ব্লগছত নাই আজি মই আছোঁ আমাৰ সকলোৰে মৰমৰ সবনম্বা চেনেলত মানে আসামিজ কিটচেন এণ্ড ব্লগ চেনেললৈ আজি মই আহিছোঁ আৰু যিহেতুকে নতুন বছৰ পৰিল আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনালোঁ লগতে সবনম্বা তোমালৈ নতুন বছৰৰ শুভেচ্ছা জনালোঁ আৰু এই নতুন বছৰে আপোনালোক সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ সমৃদ্ধি লগতে সকলোৰে জীৱনবোৰ ৰঙীন হৈ পৰক তাৰে কামনা কৰিলোঁ আৰু আগতে আমাৰ যিবোৰ চলি আছিল সেই সকলোবোৰ যাতে কৰোণা কিবা কিবি এইবোৰ যাতে নাইকিয়া হৈ যায় সকলোবোৰ তাৰে কামনা কৰিলোঁ হেপ্পী নিউ ইয়াৰ তেন্তে আজিলৈ আহিছোঁ বাই বাই প্ৰথমতে উত্তম ছাৰ লাচিত বিষ্ণু পল্লৱী উপাসনা বহুমূলীয়া সময় উলিয়াই মোৰ কাৰণে ভিডিঅ' বনাইছে বহু বহুত ধন্যবাদ বেটাৰ কৰিবৰ কাৰণে আমাৰ লাইফটোৰ কাৰণে আমি সেই বছৰটোৰ কাৰণে আমি ৰেডি হ'ব লাগিব আমি প্লেন কৰিব লাগিব লাইফটোৰ কাৰণে আমি কি কি কৰিম যোৱা বছৰ আমি কি কি কাম কৰা নাই আৰু সেইটো বছৰ কাম কৰি যাব লাগিব ভাল ভাল কাম কৰি যাব লাগিব কিছুমান মনৰ আশা থাকে ধৰক কিছুমান ধৰক ডান্স কৰি ভাল পায় কিছুমান গান গাই কিনে ভাল পায় তো সেইবিলাক কাম আমি চেষ্টা কৰিব লাগিব তেতিয়াহে আমি আগবাঢ়িব পাৰিম তেতিয়া আৰু এটা আকৌ যদি বাচি থাকোঁ আকৌ নেক্সট বছৰৰ কাৰণে আৰু মানে আমি চেষ্টা কৰিম কিন্তু এনেই ভাবিলে ভাবি থাকিম কামটো নকৰোঁ তেনেকৈ নহ'ব কিন্তু আমি কামখিনি কৰিব লাগিব ন কিছুমান ভাল জ্ঞান ল'ব পাৰোঁ ভাল নলেজ এবজৰ্ব কৰিব পাৰোঁ বহুত ধৰণৰ বস্তু আছে ন বহুত বস্তু আমি ভাল ভাল বস্তু কৰিব পাৰোঁ তো সেইটো কাৰণে আমি প্লেন কৰিব লাগিব ন যে আমি দিনটো কি কি কৰিলোঁ একমাহ পিছত আমি কি কি কৰিলোঁ গোটেই বছৰটো কি কৰিলোঁ সেইটো কাৰণে আমি ৰেডি হ'ব লাগে প্লেন কৰিব লাগে যে এইটো বছৰ আপোনালোকে আশা কৰিছে এনেকৈ প্লেন কৰিব মই নিশ্চয় কৰিম আপোনালোকক কৰিব আৰু ধৰক চাবচোন ধৰক যোৱা বছৰ এনেকৈয়ে মানুহৰ লগ পোৱা যায় কিছুমান মনত নজনাকৈ আমাক দুখ লগাই দিয়ে কিন্তু আমি সেইটো কথা মাইণ্ডত থাকি যায় আমি পাহৰিব নোৱাৰোঁ সেইটো কাৰণে আমি বহুতখিনি পিছুৱাই থাকোঁ আগবাঢ়িব নোৱাৰোঁ ন আৰু কিছুমান মানুহ আমি নজনাকৈ কাৰোবাৰ মনত দুখ দি দিওঁ আঘাত দি দিওঁ কিন্তু এইটো বছৰতে আপোনালোকে এটা কাম কৰিব আপোনালোকে ক্ষমা খুজিব আৰু আপোনালোকে ক্ষমা কৰি দিব চাবচোন আপোনাৰ মাইণ্ডটো কিমান ভাল লাগিব আপোনাৰ হাৰ্টটো কিমান ভাল লাগিব আপোনাৰ কাম কৰি কিনে মোক খুব ভাল লাগিব
তেনেকে কিছুমান আপোনালোকে এনেকে বস্তু ফোকাছ কৰিব যে আপোনাৰ লাইফৰ কাৰণে বহুত বেটাৰ হয়। আশা কৰিছো সৰু সৰু কথা আপোনাৰ নিশ্চয় ভাল লাগিব বুলি সেইটো কাৰণে আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ। ভাবিছোঁ কথা কেইটা মই কৰোঁ তেনেকে, সেইটো কাৰণে ভাবিলোঁ আপোনাৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ আপোনালোক মোৰ ফ্ৰেণ্ডৰ দৰে হয়। থেংক ইউ। আৰু যিসকল নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। থেংক ইউ ফৰ ৱাচিং। বাই বাই, সকলোৱে ভাল থাকিব।